দাদাই যে বাজনীক গালি পাৰে বৰ বেয়া লাগে ন টকা দেখি বিয়া পাতিলে এনেকুৱাই হয় আজিকালি চব টকাৰেই মহিমাটো আৰু সেইকাৰণে মই বেয়া বাৰু কথা বেয়া পাওঁ তহঁতক যে বেয়া বাৰু কথা কবলৈ মনা কৰো এইবোৰ কাৰণে

তাই এনেকুৱা এটা এক্টিং কৰিছে যে মানে ভগৱানে যেন তাইক দেখাই দিছে তাই লাইফত এনেকৈ গিৰিয়েকৰ পৰা অত্যাচাৰ বলি হ'ব লাগিব সঁচাকৈ মানে ভালকৈ প্ৰতিফলিত হৈছে তাই এগৰাকী সু শিক্ষিত ভাল মানে এক্টিং কৰাৰ এগৰাকী যুৱতী আছিলে নিশ্চয় আপোনালোকে গম পাইছে তেখেতৰ ৰীলো বহুতখিনি ভাইৰেল হৈছে চাওক মানুহ ইমান নিষ্ঠুৰ হ'ব পাৰে মানুহৰ কোনো দয়া মমতা একো নাইকিয়া হৈ গৈছে আৰে কিবা এটা যদি ভুল কৰিছে তাই যদি কিবা এটা ভুল কৰিছে হয় নাই লাগিলে মাৰকেই মানে মাৰি কিয় পেলায় মানে মাৰি কিয় পেলায় মানুহ কেনেকৈ ইমান নিষ্ঠুৰ পৰুৱা মাৰা দি মানুহক কেনেকৈ এনেকৈ মাৰিব পাৰে সঁচাকৈ বহুত বেছি দুখ লাগে চাওক মানে মানুহৰ আজি এই মানে ব্যক্তিজন বোলে মানে নীতি কেচ নে ফিটিকেচ এইজন বোলে কিবা বোলে শিক্ষক কি বা শিক্ষক এজন টিউশ্যনৰ শিক্ষকে নে নাই কিবা অংগনবাদী সৰু ল'ৰা ছোৱালী পঢ়াই পঢ়া শুনা বা আছেনে নাই হা আজিকালি দেখাত ধুনীয়া পোচাক পিন্ধিলে ধুনীয়া চেহেৰা এটা ল'লে যে মানে বহুত শিক্ষিত হ'ব তেনেকুৱাতো ক কথা নাই কাৰণ আৰু এটা কথা প্ৰায়ে দেখিবলৈ পাই থকা গৈছে বহুত শিক্ষিত সমাজতে এনেকুৱা বহুত ধৰণৰ কলংকিত কাম হৈ থাকে কিন্তু সঁচাকৈ তাতে আকৌ এইজন আকৌ শিক্ষিত মানে শিক্ষক বুলি দানৱ বুলি শুনা পোৱা গৈছে সঁচাকৈ বহুত বেছি বেয়া লাগিলে আৰু এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমানলৈ শ্বেয়াৰ কৰি দিয়ক কাৰণ এনেকুৱা যাতে কাৰো লগত নহওক আৰু আমাৰ অসম চৰকাৰখনে নাৰীৰ সুৰক্ষা লৈ পেলাই কিবা এটা ব্যৱস্থা কৰক ইখনৰ পিছত সিখন আইন হয়নে নহয় আৰু বহুত ধৰণৰ আঁচনি হয়নে নাই তিৰোতাসকলক দি আছে কিন্তু নাৰীসকলৰ যে বিয়া হৈ যোৱাৰ পিছত কোনো সুৰক্ষাই নোহোৱা হৈ গৈছে হয়নে নহয় আজি ছোৱালীজনীয়ে নিজৰ গিৰিয়েকৰ ঘৰতে মৃত্যুবৰণ কৰিলে আৰু তাই যদি প্ৰতিবাদ কৰি ঘৰলৈ ওলাই আহিলেহেঁতেন মানুহে বুবা কৰিলেহেঁতেন চলিব নোৱাৰে মিলিব নোৱাৰে কিবা কৰিব নোৱাৰে হয় নাই গতিকে এনেকুৱা ঘটনা যাতে কাৰো লগত নহওক মানুহ সচেতন হ'ব লাগে আৰু তাই যিমানখিনি কথা আমি শুনা পাইছোঁ বা আমি গম পাইছোঁ কিন্তু তাই আগতীয়াকৈ যদি সেইখন ঘৰৰ পৰা আঁতৰি আহিলেহেঁতেন আজি এনেকুৱা এটা সমস্যাৰ সন্মুখীন নহ'লেহেঁতেন মানে প্ৰকৃত পুৰুষে নিজৰ ঘৈণীয়েকৰ গাত বিনা কাৰণত এটা আঁচুৰো নলগায় মানে হাতে নে নেদাঙে মৰাটো দূৰৰে কথা আৰু শুনা পাইছোঁ মাঘৰ মাঘৰ বিহুৰ দিনা উৰুকাত বোলে মানে কি নিচা খাই পেলাই তাইক টেঁটু চিপি টেটুত চেপা মাৰি ধৰিছে গতিকে তাই তেতিয়াই গম পাব লাগিছিল এজন কেনেকুৱা পুৰুষ আৰু মানুহক আজিকালি বিশ্বাস কৰাটো এনেও বহুত টান এডাল সাপক বিশ্বাস কৰিলেও মানুহ দু ঢেঙীয়া জাতিটোক বিশ্বাস কৰিব নোৱাৰি কিন্তু চব তেনেকুৱা নহয় হয় নাই এতিয়া এই পি পুত্ৰক বচাবৰ কাৰণে এই দানৱ ৰূপী মাক বাপেক গীতাই যেনেকুৱা ধৰণৰ মিছা কথা আশ্ৰয় লৈছে নহয় কিন্তু চব তেনেকুৱা মানুহ নহয় নিজৰ বোৱাৰীজনীকো নিজৰ ছোৱালী বুলি ভাবে আৰু তেওঁলোকৰ কথাতে গম পায় যে বোৱাৰীজনীক দুঃ জাবি জাবি দিব প্ৰায়ে চেষ্টা কৰি আছে গতিকে আপোনালোকেতো নিশ্চয় গম পাইছে যে শিৱসাগৰৰ উত্তাল প্ৰকৃতিবাদ গতিকে এই কথাটোকে